Lord Jesus. Hello. Zero go some. Rock the. Rock the go some. So after go. So after go. Bape ne. No. Cable Oslil, Oslil, Aro Oslil. Kathor syndicate or Dhon Napai Unman. Pune ka kyo dise dhomoki. Hey, hey. Mar Rajdeep galu. Mar Rajdeep galu. Rajdeep Das. কাঠৰ সুৰং কাৰবৰ বাবে কুখ্যাত গুৱাহাটীৰ জয়নগৰত বহবাস কৰে ৰাজদীপে ৰাজদীপৰ হৈতে আছে ৰামসেত্তি নারায়ণ শর্মা প্ৰণৱ শর্মা হিমু শর্মা মহাদেৱ শর্মা নামৰ কেবাজনো নেপালী সম্প্ৰদায়ৰ ব্যক্তি ৰাজদীপ দাহৰ লগত সাতুৰ দৰে লাগি থাকে প্ৰফুল্ল নামৰ অন্য এজন ব্যক্তি ঐ প্ৰফুল্ল কৈ আছো তোৰ মোৰ লগত ঔকাত নাই দাবী ধমকি দি ধন আদায় কৰাটো প্ৰফুল্লৰ প্ৰধান কাম প্ৰশ্ন হৈছে কিয় ৰাজদীপ এণ্ড কোম্পানীয়ে উন্মাদ হৈ ধমক দিছে আৰু কাক দিছে গুৱাহাটীৰ পৰা ৰাজ্যৰ বিভিন্ন স্থানলৈ ৰাজদীপ এণ্ড কোম্পানীয়ে বহু পূৰ্বৰ পৰাই চোৰাং কাঠৰ চিণ্ডিকেট চলাই আহিছে চোৰাং কাঠৰ এই সাম্ৰাজ্যত অন্যৰ প্ৰৱেশ নিষিদ্ধ চৰকাৰী নিয়ম বা বেনিয়ম যি প্ৰকাৰেই নহওক কোনোবাই যদি কাঠৰ ব্যৱসায় কৰে তেনেহলে ৰাজদীপৰ অনুমতি 100% বাঞ্ছনীয় আৰু এই অনুমতি লাভ কৰিব ধনৰ বিনিময়ত পূৰ্বতে কাঠ কঢ়িওৱা প্ৰতিখন ট্ৰাকে ৰাজদীপ এণ্ড কোম্পানীক দিছিল 40,000 টকা শেহতীয়াকৈ চিণ্ডিকেটৰ বিৰুদ্ধে ৰাজ্য চৰকাৰ কঠোৰ হোৱাৰ পিছৰে পৰা প্ৰায়বোৰ কাঠৰ ব্যৱসায়ীয়ে নিয়মৰ মাজত চলিবলৈ বাধ্য হৈছে এনে পৰিস্থিতিত সেইসকল ব্যৱসায়ীয়ে ৰাজদীপক পূৰ্বতে দি থকাৰ দৰে ধন দিবলৈ অপাৰগতা প্ৰকাশ কৰে কিন্তু চিণ্ডিকেট মাষ্টাৰ ৰাজদীপৰ বাবে বৈধ অবৈধ ব্যৱসায় বুলি কোনো কথা নাই ট্ৰাকে প্ৰতি 40,000 লাগিবই আৰু নিদিলে প্ৰাণে মৰাৰ ভাবুকি তোৰ ঘৰত যাই মাৰি তোক গুলি যাম কি এতিয়া যিসকলে কাঠৰ বৈধ কিংবা অবৈধ ব্যৱসায় চলাই আছে প্ৰত্যেকেই চিণ্ডিকেট চক্ৰটোক দিব লাগে এই বৃহৎ পৰিমাণৰ ধন লগ ধৰিব কালি আহিব আহিব প্ৰফুল্ল ফাষ্ট লগ কৰ কিন্তু হ'ব কিন্তু ইয়াৰ পাছতো চিণ্ডিকেট চক্ৰৰ মাষ্টাৰ মাইণ্ড ৰাজদীপ নিৰাপদ এয়াই নেকি মুখ্যমন্ত্ৰীৰ চিণ্ডিকেট মুক্ত অসম ব্যুৰ' ৰিপৰ্ট Ishan News Koo.